হেই গাইজ, ৱেলকাম টু মাই চেনেল ৰঙীন অসম ক্ৰিয়েশ্যন। আজি আপোনালোকৰ মাজলৈ এটা লৈ আহিছোঁ বহুত ধুনীয়া ভিডিঅ', বহুত ধুনীয়া মানে একদম ধুনীয়া আৰু। আপোনালোকে বহুত ধুনীয়া ধুনীয়াকৈ ফটো বা ভিডিঅ' এডিট কৰিব পাৰিব। ফটো একচুৱেলি বেছিকৈ ফটো এডিট কৰিব পাৰিব, কিয়নো ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম আজিকালি সকলোৱেতো বিচাৰে ধুনীয়া ধুনীয়াকৈ এডিট কৰি লগাবলৈ, হয়নে? আজি মই আপোনালোকলৈ লৈ আহিছোঁ কেনেকৈ বনাব লাগে সেইটোও দেখাম, আৰু কি এপছ চাপা বনাব লাগে সেইটোও দেখাম, ক'ত ডাউনলোড কৰিব লাগে সেইটোও ক'ম। চ' বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। VSCO বুলি লিখা আছে, চ' মই নতুনবাৰ দেখাই দিছোঁ এইটো। এইটো VSCO এপছ এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব, প্লে ষ্ট'ৰতে পায় ধুনীয়াকৈ। আৰু এইটো ডাউনলোড কৰি ইয়াত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰি মই ডিম্পু দাৰ এটা ফটো ল'ম। চ' ডিম্পু দাৰ ফটোটো ল'ম। চ' ডিম্পু দাৰ ফটোটো প্ৰথমতে আপুনি যদি লাগে বেলেগ গেলেৰীৰ পৰা আনিমকৈ, প্লাছ চিনটো দেখিছে নহয়, এতিয়া কোলাকৈ দেখিছে, এইটো কোলা পকাকৈ প্লাছ চিনটোত কৰি আপোনালোকে গেলাৰী পৰা ল'ব পাৰে। চ' মোৰ ইয়াত আছেই অলৰেডি, মই ডিম্পুটাৰ এটা ফটো লৈছোঁ, ডিম্পুটাৰ এই ফটোটো লৈছোঁ। কি কৰিম, ৰাইট চাইডে চাইছিলোঁ মানে কোলাকৈ আৰু কোলাকৈ গোল আছে ৰাউণ্ড, আৰু দুটা বগা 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 লাইন আছে। চ' আমি সেইটোত লগটোত ক্লিক কৰি দিম। এই লগটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব। চ' এতিয়া আমি ইয়াত বেকগ্ৰাউণ্ড কেনেকৈ চেঞ্জ কৰিম, চ' আপোনালোকে লেফ্ট চাইডে চাওক, ইফালে আছে এইটো, যিবোৰ আমি কালাৰ চেঞ্জ কৰিব পাৰোঁ এইবোৰ এনেকৈ। আপোনালোকে ইয়াত কালাৰটো ইমান ভাল নাপাব পাৰে, পাব পাৰে, হয় ফটোখন লগত ইয়াত মানে এডজাষ্ট কৰিব পাৰিব লাগিব। চ' এনেকৈ কৰি আমি এনেকৈ কিবা কিবি কৰি আৰু মিলাব পাৰোঁ আৰু। চ' মই এইটো আপোনালোকে যিকোনো কালাৰ চেঞ্জ কৰিব পাৰে, চ' এইটো বাদ দিয়ক। আৰু ছেকেণ্ড নম্বৰত আহক, এতিয়া ছেকেণ্ড নম্বৰত এইটো, ছেকেণ্ড নম্বৰত আহি আমি এতিয়া এনেকৈ কৰি চুইপ কৰি চুইপ কৰি লাষ্টলৈ গুচি যাম। HSL লিখা আছে, HSLত আমি ক্লিক কৰি দিম। চ' বন্ধুসকল, এতিয়া ক'লা ৰঙা বগা কি দুটামান আহিছে। প্ৰথমতে আমি এই মানে এই ক'লা ৰঙা নীলাটো আমি কি হয় মানে বেকগ্ৰাউণ্ডত কি কালাৰ আছে, এই নীলাটো হৈ গৈছে আপোনাৰ পাত, সেউজীয়া, যিকোনো, আৰু আচলতে বেছিভাগ বেকগ্ৰাউণ্ড নীলাই থাকিব আৰু নীলাই হ'ব য'তে হ'লেও। আমি এডিট কৰি সেই ক'লা বগা ৰঙা কি কি বনাই দিওঁ। চ' আপোনালোকে প্ৰথমতে এই নীলাটোত যাব। এইখন এই ফটোখন মই অলৰেডি অলপ এডিট কৰি থৈ দিয়া আছিলে, চ' আকৌ ওপৰতে এডিট কৰি দেখুৱাইছোঁ মানে, মই এডিট কৰা ফটোখনো এডিট কৰিব পাৰে আপোনালোকে। চ' ইয়াত এতিয়া মই কালাৰটো পিছফালে চাই থাকোঁ, ভালকৈ ধ্যান দি চাওক আপোনালোকে। এইটো নীলা হৈ আছে, এইটো মই ইফালে লৈ গ'লে ৰঙা হৈ গ'ল অলপ, কিন্তু ফেচটোত একো হোৱা নাই, ফেচটো যেনেকৈ আছে তেনেকৈ আছে। আৰু এইটোত কৰিলে চাই লওক, এইটো মুদা হৈ গ'ল, এইটো অলপ ব্ৰাইটটো আহি গ'ল। আৰু এইটো কৰিলে আমি কি হয়, বেছি হালধীয়া, এইটো হালধীয়া হৈ গ'ল, এইটো বগা হৈ গ'ল, এইটো হালধীয়া হৈ গ'ল, এইটো বগা হৈ গ'ল। চ' এনেকৈ আপুনি পিছফালেতো এই অগৰম বগৰম বনাই দিব পাৰে। এতিয়া যেনেকৈ পিছফালে এইবিলাক হালধীয়া হালধীয়া হৈ আছে, চ' মই এই হালধীয়াটোত ক্লিক কৰিম। এতিয়া মই হালধীয়াখিনিও কিবা কিবি কৰি পেলাব পাৰোঁ, এইখন দেখিছেনে, এইখন ফেচটোত কিন্তু একো এফেক্ট কৰা নাই, বাট বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গৈছে আপোনাৰ। চ' চাই লওক, চাই থাকক এনেকৈ, ইয়াত বগা কৰি দিছোঁ মই, একেবাৰে বগা কৰি পেলাইছোঁ, একেবাৰে এই হালধীয়া হালধি পেলাই দিয়াৰ নিচিনা কৰি দিছোঁ। আৰু কিবা কিবি কৰিব পাৰে আপোনালোকে অগৰম বগৰম কি কৰিব মন যায়, আৰু এইটোত কৰি ৰঙা বগা এইখিনি, এইটো ৰঙাটোত কৰিলে অলপমান ফেচটোত পৰিব, কিয়নো মানুহৰ ফেচটো অলপ ফটোত ৰঙাকৈহে। চ' ফেচটোৱে মানুহৰ এইটো অলপ চেঞ্জ কৰিব পাৰে আপোনালোকে, ফেচ চেচবিলাক বগা হ'ব আৰু কিবা কিবি কৰিব পাৰে এনেকৈ এনেকৈ এইবোৰ মিলাই লৈ। আৰু বেছিকৈ কৰি নাথাকোঁ, এইটো বাৰু হৈ গ'ল। চ' এইটোত মই ইমানকৈ দেখুৱাই নাথাকোঁ, আপোনালোকে নিজে খুচি মতে এইটো কৰি ল'ব। তাৰপিছত আহিব এইটো গ্ৰেইন আছে, গ্ৰেইন এইবিলাক ফটোবোৰ এনেকুৱা মোদা মোদা কৰিব পাৰে, কিবা কৰিব পাৰে। আপুনি মিলাই কিনে বহুত ধুনীয়াকৈ ফটো বনাব পাৰে, যদি আপুনি নিজেই এবাৰ চেষ্টা কৰি চাব মানে কি কৰিলে কি ভাল হ'ব। মানে মই অকল আপোনাক ছিষ্টেমটোহে দেখাই দিছোঁ, চ' মেথডটো কেনেকৈ কৰে। চ' এইটো টনটো আছে, ইয়াতো আপুনি এনেকৈ এনেকৈ বহালে কিবা কিবি হ'ব ফটোখন। আৰু বন্ধুসকল, ইয়াত এনেকৈ কিবা কিবি কৰিব পাৰে, আকৌ কৰিব পাৰিব আপোনালোকে টন। এতিয়া আহিলে ছেটুৰেশ্যন, এই ছেটুৰেশ্যনটোত আপোনালোকে এইটো ৰঙা বগা এইয়া কিবা কিবি কৰি দিব পাৰিব। আৰু বন্ধুসকল, আপোনালোকে আৰু কিবা কিবি কৰিব, চাৰ্পেন, এইটো চাৰ্পেন আছে, চাৰ্পেনত কৰিলে কি হয় সেইটো, এনেকুৱা মানে অলপ পুৰণা ডিজাইনৰ ফটোটো কৰিব হ'লে আপোনালোকে এনেকৈ কৰিব পাৰে, খুচি আৰু কেনেকৈ কৰিব মন যায়। আৰু এইটো এডজাষ্ট মানে ইয়াৰ এডজাষ্টেবল কৰিব পাৰে, ফটোখন কাটি সৰু ডাঙৰ কৰিব পাৰে, কিবা কিবি কৰিব পাৰে। আৰু বন্ধুসকল, এক্সপ্ল'ৰ, এক্সপ্ল'ৰত কি কৰিব পাৰে, ৱাও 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 ভাল লাগিছে, এইটো অলপ অলপ ভাল লাগিছে। কিন্তু এনেকৈ আপুনি ইয়াত অকল ফটো বুলিয়ে নহয়, আপুনি ভিডিঅ' এটা ছিলেক্ট কৰি লওক, ভিডিঅ'টোতো আপুনি কালাৰ চেঞ্জ কৰিব পাৰে, পিছফালৰ কালাৰটো যদি অলপ চেঞ্জ কৰিম নিচিনা লাগিলে।
আপুনি চেঞ্জ কৰিব পাৰে ধুনিয়াকৈ এই এপছটোত। আপুনি এপছটোত গৈ ডাউনলোড কৰক। তো বন্ধুসকল, আপোনালোকে ওপৰফালে ছেভ দেখিছে, আপোনালোকে ছেভত ক্লিক কৰি আপোনালোকৰ ফটোখন ধুনীয়াকৈ ছেভ কৰি লওক। আপুনি যদি ক'ৰবাত পাব্লিছ ফেচবুক, হোৱাটছআপ বা ইনষ্টাগ্ৰাম ক'ৰবাত পাব্লিছ কৰিব বিচাৰে, আপুনি পাব্লিছত ক্লিক কৰি পাব্লিছো কৰিব পাৰে। চ' আজিলৈ মোৰ ভিডিঅ'টো ইমানে আছিলে। যদিহে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লাইকটো জৰুৰ কৰিব যদিহে ইমানখিনি দেখুৱাইছে, যদিহে আপুনি কিবা এটা শিকিলে। আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিন্তু এনেকুৱা আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব। আজিলৈ ভিডিঅ'টো ইমানে, বাই বাই।